নমস্কাৰ, মই ডক্টৰ সবিতা লস্কৰ, এগৰাকী স্ত্ৰী আৰু প্ৰসূতি ৰোগ বিশেষজ্ঞ। অল্প বিৰামৰ পিছত আকৌ এবাৰ আপোনালোকৰ মাজলৈ আহিলোঁ আপোনালোকে বিচৰা এটা বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ। আজিৰ ভিডিঅ'ত আমি কথা পাতিম যে বেবীৰ হাৰ্টবিট, হয় আপোনাৰ গৰ্ভস্থ সন্তানটিৰ হাৰ্টবিট কিমান থাকিব লাগে, কম বা বেছি থাকিলে কিবা ই আগলৈ গৈ পেলাই বিপদৰ আগজাননী হ'ব পাৰে নেকি, বা এইখিনি ক্ষেত্ৰত আপোনাৰ কৰণীয় বা আমাৰ কৰণীয় কি, আহক তেনেহ'লে আমাৰ আলোচনাটোলৈ আগবাঢ়ো। ৱেলকাম টু সুবৰ্ণালী। যেতিয়া আমি এটা বেবীৰ গৰ্ভস্থ সন্তানটিৰ হাৰ্টবিটটো দেখা পাওঁ প্ৰথমবাৰৰ বাবে একদম আৰ্লি প্ৰেগনেঞ্চি আল্ট্ৰাচাউণ্ড, সেইটোৱে আচলতে কি বুজায়? এইটোৱে বুজায় যে আপোনাৰ প্ৰেগনেঞ্চিটো ভায়েবল, তাৰমানে আপোনাৰ যিটো গৰ্ভস্থ সন্তান, যিটো গৰ্ভস্থ ভ্ৰূণ আছে, তাতে প্ৰাণ সঞ্চাৰিত হৈছে, প্ৰাণ অংকুৰিত হৈছে, এই চৌল মানে আত্মাটো স্থাপন হোৱা যে ঠিক তেনেকুৱা ধৰণৰ কথা এটা আচলতে। চ' এইটোৱে বুজায় যে আপোনাৰ ভায়েবল প্ৰেগনেঞ্চি। অকল প্ৰেগনেঞ্চি টেষ্ট কৰাতে পজিটিভ আহিলে সেইটোৱে আপোনাৰ প্ৰেগনেঞ্চিটো ক'ত আছে ক'ত নাই, প্ৰেগনেঞ্চিটো ঠিকে আছে নে নাই, সেইবিলাক একো বুজা নাপায়, হাঁ খালি এইটোৱে গম পায় যে আপোনাৰ প্ৰেগনেঞ্চিটো আছে। কিন্তু এই বস্তুটো যেতিয়া আমি হাৰ্টবিটটো দেখা পাওঁ, সেইটোৱে আপোনাৰ 100% কনফাৰ্ম কৰে যে প্ৰেগনেঞ্চিটো বৰ্তমান ভায়েবল হৈছে, আৰ্লি প্ৰেগনেঞ্চিটো বৰ্তমান ভায়েবল হৈছে। চ' এতিয়া জানো আহক যে নৰ্মেলি বেবীৰ হাৰ্টবিট কিমান থাকিব লাগে, প্ৰথমৰ পৰা আৰম্ভ কৰি আৰম্ভণিতে কিমান থাকিব লাগে, বা পাছলৈ গৈ পেলাই সি কিমান থাকিব লাগে। মই আগতেও এটা ভিডিঅ'ত কৈছিলোঁ যে ইউজুৱেলি আমি আৰ্লি প্ৰেগনেঞ্চি যিখন আল্ট্ৰাচাউণ্ড কৰোঁ, তাতে স্পেচিয়েলি TVS মানে ট্ৰান্সভেজেনিয়েল ছ'ন'গ্ৰাফি বা আপোনাৰ জুনিৰ ভিতৰতে আমি যিটো আল্ট্ৰাচাউণ্ড কৰোঁ, সেইটোত বেবীৰ হাৰ্টবিটটো প্ৰথম প্ৰথম আমি দেখা পাওঁ 5 সপ্তাহ কমপ্লিট হৈ যোৱাৰ পিছত, 5.5 সপ্তাহমান ধৰি লওক, যেতিয়া আপোনাৰ ফিটেল পোলকেইটা, মানে বেবীটোৰ ওপৰ মূৰৰ অংশখিনি বা ভৰিৰ অংশখিনি যেতিয়া ফৰ্ম হোৱা আৰম্ভ হয়, সেইকেইটা আমি ফিটেল পোল বুলি কওঁ। চ' তেতিয়া বেবীৰ ফিটেল পোলকেইটাও আহে আৰু বেবীৰ হাৰ্টবিটটো আমি দেখা পাওঁ স্পেচিয়েলি TVSত একদম আৰ্লিয়েষ্ট আপোনাৰ 5.5 সপ্তাহমানৰ ভিতৰত। কিন্তু ইউজুৱেলি দেখা যায় ভালদৰে দেখা পাবলৈ আপোনাৰ 6.5-7 সপ্তাহমান লাগি যায়, মানে ধৰি লওক তাৰ আৰু 1 সপ্তাহৰ পিছত ভালদৰে ফিটেল হাৰ্ট ৰেটটো কেলকুলেট কৰিব পাৰে বা হাৰ্টটো ভালকৈ দেখা পায় আল্ট্ৰাছ'ন'গ্ৰাফিত। চ' যেতিয়া প্ৰথম প্ৰথম অৱস্থাত বেবীৰ হাৰ্টবিটটো আৰম্ভ হয়, ইউজুৱেলি ই আৰম্ভ হয় এৰাউণ্ড 90-110 এনেকুৱা মানৰ ৰেঞ্জৰ ভিতৰত থাকে, 90-110 বিটছ পাৰ মিনিট বুলি আমি যিটো কওঁ সেইটো। তাৰপিছত ই লাহে লাহে বাঢ়া আৰম্ভ কৰে আৰু এৰাউণ্ড আপোনাৰ 9 সপ্তাহমানৰ ভিতৰত 140-170, আপোনালোকে চাগে আচৰিত হৈছে, বাপৰে ইমান বেছি হয় নেকি বেবীৰ হাৰ্টবিট। ইউজুৱেলি বেবীৰ হাৰ্টবিট আমাতকৈ বেছি ফাষ্ট থাকে, একদম ঘড়ী যে টিক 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 কৰি থাকে, ঠিক তেনেকুৱা ধৰণে আমি ষ্টেথোস্কোপত শুনা পাওঁ। বাৰু যিয়ে নহওক, এই যে 9 সপ্তাহত আপোনাৰ 140-170 হ'লগৈ, সেইটো আকৌ লাহে লাহে 5লৈ গৈ পেলাই ছেটল হৈগৈ, তাৰমানে ছেকেণ্ড ট্ৰাইমেষ্টাৰ মানে প্ৰেগনেঞ্চিৰ মাজৰ 3 মাহ, 4 মাহৰ আৰম্ভণিৰ পৰা 6 মাহলৈকে সেইখিনি, আৰু তাৰপিছত 7 মাহৰ পৰা 9 মাহলৈকে সেইখিনি সময়ত আল্টিমেটলি ছেটল হয় 120-160 বিটছ পাৰ মিনিটত, 120-160 বিটছ পাৰ মিনিটত। কিন্তু এটা কথা তাৰ মাজতে মই এইটোও কওঁ যে অলপমান হিনদেৰি ঘটিব পাৰে ইয়াতে, হাঁ এনেকুৱা নহয় যে আপোনাৰ কনষ্টেণ্টলি বোলে 140 পালে, এদিন বোলে আপুনি ডক্টৰ ওচৰলৈ আহিলে তেতিয়া আপোনাৰ হাৰ্টবিটটো হয়তো আপোনাৰ 140 পালে, নেক্সট টাইম আহোঁতে হয়তো 130 পালে, সেনেকুৱাও হ'ব পাৰে, একদম কনষ্টেণ্ট কেতিয়াও নাথাকে। যেনেকৈ আমাৰ কনষ্টেণ্ট কেতিয়াও নাথাকে, আমাৰ পালছটো আপুনি চাবচোন অকণমান দৌৰা চৰা কৰিলে, অকণমান এক্সাইটেড হ'লে, অলপমান খং চং উঠিলে বা অলপমান দুখ লাগিলে, চ' সেনেকুৱা ধৰণৰ আমাৰ পালছ ৰেটটো ভেৰি কৰি থাকে। চ' ঠিক তেনেকুৱা ধৰণেৰে বেবীৰো হাৰ্টবিটটো অলপমান ভেৰি কৰি থাকে। চ' সেইকাৰণে আমি সদায় এটা ৰেঞ্জত কওঁ যে 120-160 বিটছ পাৰ মিনিট যদি হৈ থাকে, তেতিয়াহ'লে সেইটো নৰ্মেল ৰেঞ্জত থাকে। চ' এতিয়া জানো আহক যে যদি কম থাকে তেতিয়া কেনেকুৱা ধৰণৰ সমস্যা বা কেনেকুৱা ধৰণৰ আপোনাৰ ছিগনিফিকেঞ্চ থাকে, ইম্পৰ্টেঞ্চটো তাৰ কি। দেখা গৈছে ষ্টেটিষ্টিকেল ৰিপৰ্ট মতে যে আৰ্লি প্ৰেগনেঞ্চি আল্ট্ৰাচাউণ্ডত, যিটো আমি একদম প্ৰথম প্ৰথম আল্ট্ৰাচাউণ্ড কৰিলোঁ 6.5-7 সপ্তাহ ধৰি লওক, তেতিয়া যদি বেবীৰ হাৰ্টবিটটো কম থাকে, নৰ্মেল ৰেঞ্জ মই যিটো ক'লোঁ তাতকৈ যদি কম থাকে, তেতিয়াহ'লে দেখা গৈছে যে আপোনাৰ মিছকেৰেজ হোৱাৰ চান্সটো বা গৰ্ভপাত হোৱাৰ চান্সটো বেছি থাকে। চ' এইখিনি সময়ত যদি হাৰ্টবিটটো আপোনাৰ নৰ্মেল ৰেঞ্জতকৈ, বিশেষকৈ 110তকৈ যদি কম থাকে, আপোনালোকে এই চাৰ্টখন চাই ল'ব পাৰে কিমান কম থাকিলে কিমান পাৰ্চেণ্টেজ চান্স থাকে মিছকেৰেজ হোৱাৰ। বাট এনেকুৱাও এটা লগতে কথা আছে যে এইটো বস্তুটো সদায় এটা পাৰ্চেণ্টেজত থাকে, এনেকুৱা নহয় যে 100% হ'ব। ডেফিনেটলি যদি 70তকৈ কম থাকে তেতিয়াহ'লে দেখা যায় যে অলমষ্ট 100% আপোনাৰ গৰ্ভপাত হোৱাৰ চান্স থাকে। বাট বাকীখিনি ক্ষেত্ৰত দেখা যায় যদি অলপ কম থাকে বা অলপ বেছি থাকে তেতিয়াহ'লে হয়তো ইমান একো প্ৰব্লেম নহয়। আমাৰ যিখিনি কৰণীয় থাকে বা আপোনালোকৰ ফালৰ পৰা যিখিনি কৰণীয় থাকে সেইখিনি এডভাইচ যদি আপুনি ভালদৰে ফ'ল' কৰে, বহুত ক্ষেত্ৰত দেখা যায় যে ইউজুৱেলি ইমান এটা প্ৰব্লেম হ'ব নালাগে, হাঁ। চ' সেইটো এটা চিন্তাৰ কাৰণ যদিহে আপোনাৰ বেবীৰ হাৰ্টবিটটো, বিশেষকৈ আৰ্লি ফিটেল ব্ৰেডিকাৰ্ডিয়া বুলি আমি যিটো কওঁ, আৰু এইটো যিমান সোনকালতে
আৰু যিমান কম হয় বস্তুটো সেইটো বেছি ছিগনিফিকেন্স হয়। ধৰি লওক আপোনাৰ ছয় সপ্তাহত আপোনাৰ 70 হৈ গ'ল, 80 হৈ গ'ল, হা বেবী হাৰ্টবিটটো, তেতিয়াহ'লে এইটো অলপমান বেছি চিন্তাৰ কাৰণ। এতিয়া আমি জানো আহক যে যদি বেছি থাকে তেতিয়াহ'লে আকৌ তাৰ ছিগনিফিকেন্সটো কি। যে নৰ্মেল ৰেঞ্জটো মই ক'লোঁ আপোনাৰ ন সপ্তাহত আপ টু 170 হ'ব পাৰে, কিন্তু বোলে দেখা গৈছে বোলে একদম 190 আছে, 200 আছে, 200কৈও ওপৰত আছে আৰ্লি প্ৰেগনেঞ্চি আল্ট্ৰাচাউণ্ডত, তেতিয়াহ'লে কি হ'ব পাৰে। তেতিয়াহ'লে বিভিন্ন ক্ষেত্ৰত দেখা যায় যে বেবীৰ হয়তো কিছুমান ক্ৰমজমেল এনমেলি আহিব পাৰে, মানে হ'ল বেবীৰ গঠনতে অলপমান কিবা এনেকুৱা ধৰণৰ খেলি মেলি আহিছে যিটো কাৰণে ধৰি লওক এনেকুৱা ধৰণৰ প্ৰব্লেমে দেখা দিব পাৰে। আৰু বিভিন্ন কাৰণ আছে। চ' এইখিনি কাৰণ আচলতে প্ৰথম 3 মাহৰ কাৰণে নহয়, আচলতে বাকীখিনি সময়তো প্ৰযোজ্য। যেনে আপোনাৰ কিছুমান মাকৰ কাৰণ আছে, মাকৰ যদি কিবা ইনফেকশ্যন হয়, যিকোনো ধৰণৰ জ্বৰ যদি হয়, তেনেহ'লে দেখিবচোন মাকৰ পালছ ৰেটটো বাঢ়ি যায়, চ' তেতিয়াহ'লে বেবীৰ হাৰ্টবিটটো বাঢ়ি যাব পাৰে। যদি বোলে মাকে কিবা দৰৱ পাতি খাই আছে, যদি মাকৰ থাইৰয়ড গ্লেণ্ডটোৱে ভালদৰে কাম কৰা নাই, খুব বেছিকৈ কাম কৰি আছে, TSH2 বাঢ়ি গৈছে, TSH2 কমি গৈছে, তাৰমানে হাইপাৰ থাইৰয়ড, থাইৰয়ড গ্লেণ্ডটো বেছি এক্টিভ হৈ আছে, তেনেকুৱা ধৰণৰ কিছুমান কাৰণ আহি যাব পাৰে। আৰু কিছুমান বেবীৰ কাৰণ আহি যায়, বেবীৰ কাৰণ আহি গ'ল ধৰি লওক আপোনাৰ বেবীটোৱে যদি ভালদৰে অক্সিজেন ছাপ্লাই পোৱা নাই, ভিতৰত জৰাইৰ ভিতৰত যেনেধৰণে ব্লাড ছাপ্লাই বেবীয়ে অক্সিজেন পায় সেনেকুৱা ধৰণৰ বস্তুটো ভালদৰে পোৱা নাই, কি বিভিন্ন ইনফেকশ্যন আছে ভিতৰৰ যিটো পানী কেতিয়াবা বিভিন্ন কাৰণত সেনেকুৱা ইনফেকশ্যন হৈ যায়, তেতিয়াও আপোনাৰ তেনেকুৱা ধৰণৰ যিকোনো ধৰণৰ ষ্ট্ৰেছ যদি বেবীয়ে পায়, হয়তো অক্সিজেন কম পাইছে বা নিউট্ৰিশ্যন কম হৈছে বা যিমান গ্ৰ'থ হ'ব লাগে বেবীৰ ভিতৰত সিমান হোৱা নাই, কিবা এটা মানে প্ৰব্লেম পাই আছে বেবীয়ে মাকৰ পেটৰ ভিতৰত, তেনেকুৱা ধৰণৰ ক্ষেত্ৰতো দেখা যায় যে এনেকুৱা ধৰণৰ আপোনাৰ হয় বেবীৰ হাৰ্টবিটটো বাঢ়ি যাব, বা তাৰপিছত গৈ পেলাই যদি কম্পেনচেট কৰিব নোৱাৰে, বস্তুটো যদি ঠিক নহয় সময়ত, তেতিয়াহ'লে লাহে লাহে বেবীৰ হাৰ্টবিটটো কমি আহে। বা বিভিন্ন কাৰণত যদি বেবীৰ এনিমিয়া হৈছে মাকৰ পেটৰ ভিতৰত, তেতিয়াও দেখা যায় যে এনেকুৱা ধৰণৰ প্ৰব্লেম আহি যাব পাৰে। চ' এতিয়া আমি জানিলোঁ যে কি কি কাৰণত বেবীৰ হাৰ্টবিটটো বাঢ়িব পাৰে বা হাৰ্টবিটটো কমি থাকিব পাৰে গৰ্ভস্থ অৱস্থাত, বা তাৰ ছিগনিফিকেন্সটো কি। এতিয়া আমি জানো হওক যে আপোনাৰ আৰু আমাৰ এই ক্ষেত্ৰত কৰণীয় কি। বেবীৰ হাৰ্টটো আপোনাৰ যদি ষ্ট্ৰং কৰি ৰাখিব পাৰে আপুনি কি কৰিব পাৰে। বহুত ক্ষেত্ৰত দেখা যায় যে মাকৰ ডায়েটটোৰ ওপৰত এই বস্তুটো বহুত ডিপেণ্ড কৰে। হা এইবিলাক বস্তু আচলতে কিছুমান ষ্টাডিজ কৰি থাকেতো, ৰিচাৰ্চ কৰি থাকে বিভিন্ন ৰিচাৰ্চাৰ্চসকলে, তাৰ ওপৰত ভিত্তি কৰি এনেকুৱা ধৰণৰ আপোনাৰ কিছুমান তেওঁলোকে এডভাইচ দিয়ে যে এনেকুৱা এনেকুৱা ধৰণৰ ডায়েট কিছুমান আছে যে যিসকলে প্ৰেগনেঞ্চি প্লেন কৰিছে তেওঁলোকে আগৰ পৰাই যদি ভাল ডায়েট এটা ফ'ল' কৰে, যদি আপুনি গাখীৰ বা গাখীৰজাতীয় কিছুমান পদাৰ্থ যিবিলাক আপোনাৰ থাকে সেইবিলাক খাইছে, আপুনি যদি এগ ৰিচ এটা ডায়েট ফ'ল' কৰিছে, তেতিয়াও দেখা যায় যে বেবীৰ হাৰ্টটো ষ্ট্ৰং হয়। লগতে আপোনাৰ ফ্ৰুটছ, ফ্ৰেছ ফ্ৰুটছ এণ্ড ভেজিটেবলছ, নাটছ, বিভিন্ন ধৰণৰ যিকোনো ধৰণৰ আপোনাৰ ড্ৰাই ফ্ৰুটছেই কৰক সেইটো ক'ব পাৰে আপুনি, বা লগতে আপোনাৰ লেগিউমছ, এই যে এচিৰা এচিৰা থকা আমাৰ যিবিলাক ফল মূল নহয় ভেজিটেবলছ, যেনে মটৰ মাহে ধৰি লওক, চ' সেইবিলাক বস্তু আপোনাৰ খুব ভাল বেবীৰ হাৰ্টৰ কাৰণে। হা আৰু লগতে আপোনাৰ ছল্টটো কমাই খাব লাগে, নিমখটো আপুনি কমাই খাব, যিকোনো ধৰণৰ খুব কনডেন্স চুইটেন মিল্ক, আমি যে কনডেন্স মিল্ক খাওঁ কিছুমান চাহতো খায় বা কিছুমান মিঠাইটো ব্যৱহাৰ কৰা হয়, সেইবিলাক বস্তু ভাল কথা নহয়। আৰু লগতে মাছটো আৰু লো ফেট ডায়েটৰী প্ৰডাক্ট, তাৰমানে আপোনাৰ গাখীৰটো যদি খায় আপুনি হোমোজেনাইজ ষ্টোন মিল্ক যিটো কয়, ওপৰৰ আমাৰ ফেট লেয়াৰটো যেতিয়া আপুনি গুচাই পেলাই খাব, সেইটো আপোনাৰ খুব ভাল বেবীৰ হাৰ্টৰ কাৰণে। আৰু হোল গ্ৰেইন বুলি আমি যিটো কওঁ, তাৰমানে চাবচোন খুব পলিছড যিটো ৰাইচ থাকে বা চাউল থাকে, একদম বগা চকচকীয়া চাউলটো, সেইটো আজিকালি আচলতে সকলোৱে জানে যে ইমান ভাল নহয়, তাৰ ভিটামিন চিটামিনখিনি গোটেইখিনি নাইকিয়াই হৈ যায়। বা আপোনাৰ যিটো আমি আটাটো, আটাই যদি আপুনি খায়, যদি সেইটো খুব চকচকীয়া বগা আটা হয়, বা ময়দাটো, সেইটো বস্তু কেতিয়াও ভাল নহয়। সাধাৰণতে আমি চাকি আটা খাওঁ আজিকালি, অকণমান ৰঙচুৱা আটা যে, চ' সেনেকুৱা সেই হোল গ্ৰেইন যদি থাকে বাহিৰৰ সাজটো মানে অকণমান থাকি যায় লেয়াৰটো, তেতিয়া ভিটামিনখিনি বেছি ভালকৈ পোৱা যায়। চ' সেনেকুৱা ধৰণৰ আপোনাৰ ডায়েট যদি থাকে তেতিয়াও ভাল। আৰু লগতে আপোনাৰ যদি বাহিৰৰ বস্তুটো খাব নালাগে, আনপ্ৰচেছড, প্ৰচেছড মিট বুলি যিটো কওঁ, ষ্ট'ৰেজত থকা মিট কিছুমান থাকে নহয় পেকেজিঙত থকা, চ' সেনেকুৱা ধৰণৰ মিটবিলাক আপুনি প্লেনিঙৰ সময়তে হওক বা প্ৰেগনেঞ্চিৰ সময়তে হওক ডেফিনেটলি আপুনি এভইড কৰিব লাগে। নেক্সটটো আহিল আপোনাৰ কেফেইন কোৱাণ্টিটি। এইটো আচলতে আমি প্ৰেগনেঞ্চি প্লেন কৰি থকা সময়তো হওক বা প্ৰেগনেঞ্চিৰ সময়তো হওক কওঁ যে আপুনি বেছিকৈ কেফেইন নাখাব, এটলিষ্ট 2 কাপতকৈ কফি বেছি খাব নালাগে, বা 200 মিলিগ্ৰাম অফ কফি সেইটোতকৈ বেছি খাব নালাগে। আৰু 3 নম্বৰতে হ'ল যিকোনো ধৰণৰ ৰাগিয়াল দ্ৰব্য সেৱনৰ পৰা আপুনি বিৰত থাকিব লাগিব, প্ৰেগনেঞ্চি প্লেন কৰা সময়তে হওক বা থ্ৰু আউট প্ৰেগনেঞ্চিয়ে হওক, এলকহলৰ পৰা হওক বা বিভিন্ন ধৰণৰ ৰাগিয়াল দ্ৰব্য কিছুমান আছে, হা চ' সেইবিলাকৰ পৰাতো দূৰত থকাটো অতিকৈ মানে জৰুৰী। হা অকল প্ৰেগনেঞ্চি বুলিয়ে কথা নহয়, নৰ্মেল মানুহৰ ক্ষেত্ৰতো
আৰু স্মকিং, স্মকিংটোতো একদম মাৰাত্মক। চ' এইটো প্ৰেগনেঞ্চি আগতো বা পিছতো বা ডিউৰিং প্ৰেগনেঞ্চি বা এনি টাইম আচলতে কোনেও স্মকিং কৰাটো ভাল কথা নহয়। কিমান ধৰণৰ বেমাৰ আজাৰ হ'ব পাৰে, স্পেচিয়েলি বেবীৰ আপোনাৰ কাৰ্ডিয়াক ডিফেক্ট মানে হাৰ্টৰ ডিফেক্টৰ পৰা আৰম্ভ কৰি নিউৰেল ডিফেক্টৰ পৰা আৰম্ভ কৰি কিমান কত কি নহয়। ফিটেল এলকহল চিনড্ৰম বুলি বস্তু এটা আছে, সেইটো বাৰু আজি নকওঁ, সেইখিনি ক'বলৈ দৰকাৰ নাই বাৰু। চ' সেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ আপোনাৰ এইবিলাক ধৰণৰ ৰাগিয়াল দ্ৰব্য বা এডিকশ্যনৰ পৰা আপোনালোকে দূৰত থাকিব যদিহে আপোনালোকে বেবীৰ হাৰ্টটো আপোনাৰ ষ্ট্ৰং কৰি ৰাখিব বিচাৰে দেই। চ' আকৌ নেক্সট আহিলে ষ্ট্ৰেছ আৰু এনজাইটি। যো মাতৃগৰাকীৰ যদি কিবা কাৰণত ষ্ট্ৰেছ হৈ আছে, এনজাইটি হৈ আছে, কিবা বিভিন্ন সমস্যাত তেওঁ ভুগিছে, চ' সেইবিলাক সমস্যা যদি বেছি টেনশ্যন লৈ থাকে তেনেহ'লেতো ব্ৰেইনৰ পৰা আমাৰ কেমিকেলছবিলাক ওলাবই। কেমিকেলছবোৰ ওলালে বেচেৰাটোতো প্লেচেণ্টা দি পাৰ হৈ পেলাই বেবীটোৰ গাটো সোমাব, তাৰতো একো দুখ নাই, সি ধুনীয়াকৈ ভিতৰত সোমাই আছে, মাকৰ ষ্ট্ৰেছ হৈছে, গৈ পেলাই কেমিকেলছবিলাক তাৰ ব্ৰেইনৰ ভাত সোমাই পেলাই গোটেইখন লীলা খেলা আৰম্ভ কৰিছে হাৰ্টত। চ' সেনেকুৱা ধৰণৰ প্ৰব্লেম কিছুমান আহি পৰে। গতিকে ষ্ট্ৰেছ এনজাইটি এইবিলাকৰ পৰা সদায় দূৰত থাকিব লাগে। আৰু লগতে এক্সাৰচাইজ, এক্সাৰচাইজটো খুবেই ভাল কথা, যে এক্সাৰচাইজ কৰিলে কি হয়, বেবীৰ হাৰ্টবিটটো ষ্ট্ৰং হয়, হাৰ্ট ৰেটটো বাঢ়ে। লগতে এটা কথা কৈ যাওঁ যে যেতিয়া আপোনালোকে এক্সাৰচাইজ কৰিব, হাৰ্টবিটটো বেচিকেলি 140তকৈ নবঢ়াই ভাল, যদিও ইমান এনেকুৱা ধৰণৰ বাধ্যবাধকতা নাই যে 140ৰ ওপৰত গ'লে আপোনাৰ কিবা এটা প্ৰব্লেম হ'ব, বাট 140-160 সেইটো ৰেঞ্জতকৈ যাতে বেছি নাযায় সেইটো মন কৰিব। নহ'লে আননেচেচেৰী, মোৰ মতে, মই আচলতে এইটো কোনো টেক্সটবুকৰ পৰা কোৱা নাই, মোৰ নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ, আননেচেচেৰী এক্সাৰ্চন এটা হয় আপোনাৰ, আননেচেচেৰী অকণমান ষ্ট্ৰেনুৱাছ এক্সাৰচাইজ যদি কৰে তেতিয়াহ'লে হয়তো আপোনাৰ বেবীৰ হাৰ্টবিটটো বহুত বেছি হৈ যাব পাৰে। চ' সেনেকুৱা ধৰণৰ কিছুমান আহি যায়, কিন্তু সেইটো নহয় যে বাইদেউৱে কৈছে যে একদম এক্সাৰচাইজ কৰিব লাগে, সেই মানে আজিৰ পৰা আপোনালোকে বিৰাট একদম জাম্পিং জপাক কৰি পেলাই বিৰাট এক্সাৰচাইজ কৰা আৰম্ভ কৰিব, তেনেকুৱা নহয়। যদি আগতে কৰা নাই, শ্ল' এণ্ড ষ্টেডি আৰম্ভ কৰক। মই অলৰেডি তাৰ ওপৰত এটা ভিডিঅ' বনাই থৈছোঁ যে আপুনি নৰ্মেল প্ৰেগনেঞ্চি সময়ত আমি যদি এডভাইচ কৰোঁ এক্সাৰচাইজ কৰিবলৈ, আপুনি কেনেকুৱা ধৰণৰ এক্সাৰচাইজ দি আৰম্ভ কৰিব লাগে, হয়নে নহয়। চ' সেইটো আপুনি এবাৰ চাই ল'ব, বা যদি আপুনি আগৰ পৰা এক্সাৰচাইজ কৰি আছে, ডেফিনেটলি ডক্টৰৰ পৰামৰ্শ অনুযায়ী আপুনি এক্সাৰচাইজখিনি কণ্টিনিউ কৰিব পাৰে। কোনখিনি কৰিব পাৰে, কোনখিনি নোৱাৰিব পাৰে কৰিব, সেইখিনি গোটেইখিনি ভালদৰে জানি লৈ। চ' এইখিনি হ'ল আপোনাৰ কৰণীয়, যে যিটো কাৰণে আপুনি যেনেকৈ ধৰণৰ আপোনাৰ লাইফষ্টাইল চেঞ্জেই হওক বা ডায়েটৰী মডিফিকেশ্যনেই হওক, হা, খাদ্য বস্তুৰ অলপমান হীন দেৰি ঘটাই পেলাই আপুনি বেবীৰ হাৰ্টটো ষ্ট্ৰং কৰি ৰখাত সহায় কৰিব পাৰে। এতিয়া যেতিয়া আপোনালোক আমাৰ ওচৰলৈ আহে, আমি যেতিয়া আপুনি ফাৰ্ষ্ট ডায়েগনচিছ কৰিলোঁ যে বেবীৰ হাৰ্টবিটটো অলপমান কম আছে, প্ৰথম কথা, প্ৰথম আৰ্লি প্ৰেগনেঞ্চিত, তেতিয়া এনেকুৱাটো নহয় যে মই যেনেকৈ আগতে ক'লোঁ যে আপোনাৰ লগে লগে একদম গৰ্ভপাত হোৱাৰ টেনশ্যন আহিয়ে যাব, সেনেকুৱা নহয়, হা। যদি অলপ অলপ কম থাকে তেনেহ'লে হয়তো আগলৈ গৈ আমি ছাবছিকুৱেণ্ট যিবিলাক ট্ৰিটমেণ্ট দিম, ছাপৰ্টিভ ট্ৰিটমেণ্ট দিম, তেতিয়া হয়তো আপুনি ভালেই হৈ যাব পাৰে, বেবীৰ হাৰ্টবিটটো দেখা যায় যে পাছলৈ গৈ পেলাই ভাল হৈ যায়। কিন্তু যদি খুব ল' থাকে তেনেহ'লে মষ্ট লাইকলি সেই ক্ষেত্ৰত বিল' 70 বুলি যিটো আমি কাট অফ বুলি কওঁ, আৰু যিমান আৰ্লি আমি পাওঁ দেখা যায় যে সেইটোত আপোনাৰ গৰ্ভপাত হোৱাৰ চান্সটো কিন্তু বেছি থাকে। আৰু পাছলৈ গৈ পেলাই যদি আপোনাৰ দেখা যায় যে বেবীৰ ব্ৰেডিকাৰ্ডিয়া আছে, ধৰি লওক মাজৰ 3 মাহত, হা, কেতিয়াবা ট্ৰানজিয়েণ্ট ব্ৰেডিকাৰ্ডিয়া দেখা পায়, মানে অলপ সময়ৰ কাৰণে বেবীটোৰ হাৰ্টবিটটো কম থাকে, এইখিনি সময়ত আচলতে বেবীৰ গ্ৰ'থ হৈ থাকেতো, ভেগেল কিছুমান নাৰ্ভৰ ষ্টিমুলেশ্যন থাকে, সেইবিলাকৰ কাৰণে হয়তো কেতিয়াবা কোপ আপ কৰিব নোৱাৰে, কিন্তু পাছলৈ কেতিয়াবা ঠিক হৈও দেখা যায়। কিন্তু যদি বস্তুটো হৈ থাকে তেনেহ'লে হয়তো বেবীৰ হাৰ্টৰ কিবা ডিফেক্ট থাকিব পাৰে, বা পাছলৈ গৈ পেলাই লেটাৰ মানে লাষ্ট 3 মাহত যদি আপোনাৰ দেখা পোৱা যায় যে বেবীৰ হাৰ্টটো ব্ৰেডিকাৰ্ডিয়া মানে তো কম হৈছে বা খুব বেছি হৈছে, তেতিয়া মই যেতিয়াকৈ ক'লোঁ বেবীৰ কিবা কাৰণত হয়তো ভিতৰত ভালদৰে যিখিনি খাদ্য পাব লাগে সেইখিনি পোৱা নাই, বা যিখিনি অক্সিজেন পাব লাগে সেইখিনি পোৱা নাই, কিবা এটা ষ্ট্ৰেছত ভুগিছে। চ' সেইখিনি ক্ষেত্ৰত যদি আমি দেখোঁ যে মেডিচিনে হেল্প কৰা নাই, বা আমি বিভিন্ন ধৰণৰ আল্ট্ৰাচাউণ্ডো কৰি পেলাই চাওঁ যে বেবীটোৰ কিবা বেলেগ আৰু প্ৰব্লেম আছে নেকি, চ' সেই গোটেইখিনি চোৱাৰ পিছত যদি আমি পাৰোঁ আৰু পূৰা কনফাৰ্ম হয় যে বেবীৰ ভিতৰত গ্ৰ'থ হ'ব নোৱাৰে বা ৰিস্ক আছে মাকৰ পেটত থাকিলে, তেতিয়াহ'লে হয়তো আমি সময়তকৈ আগতেও ডেলিভাৰী কৰি দিব পাৰোঁ। চ' এনেকুৱা ধৰণৰ বিভিন্ন উপায় বা আমাৰ ওচৰত সঁজুলি আছে বা ট্ৰিটমেণ্ট আছে যিটো ক্ষেত্ৰত আমি আপোনালোকক ডেফিনেটলি হেল্প কৰিব পাৰোঁ যদি বেবীৰ হাৰ্টবিটটো লাগাতকৈ কম বা বেছি হৈ থাকে। চ' শেষত মই এইটো কথাই কওঁ যে বেবীৰ হাৰ্টবিটটো কম বা বেছি থাকিলেও একদম আপোনালোকে ডেছপেৰেট নহ'ব। যদি আপোনালোকক ডক্টৰে কয় যে কম আছে বেছি আছে, হা, চ' একো ডেছপেৰেট হোৱা কোনো কথা নাই। মই যেনেকৈ ক'লোঁ হয়তো আগলৈ গৈ সি ঠিকো হৈ যাব পাৰে, কাৰণ এইবিলাক বস্তু সদায় পাৰ্চেণ্টেজত থাকে, একদম কম হ'লেতো বেলেগ কথা বাৰু, বাট আদাৰৱাইজ এইবিলাক সদায় পাৰ্চেণ্টেজত, যে কমপ্লিকেশ্যন যে হ'বই সেনেকুৱা ধৰণৰ কোনো কথা নাই, হা, নহ'বও পাৰে, কিন্তু সেইবিলাক চাবৰ কাৰণেতো আমিবিলাক আছোঁ, আপোনালোকক সহায় কৰিবৰ কাৰণেইতো আমিবিলাক আছোঁ, হয়নে নহয়। গতিকে নিশ্চিন্ত মনে থাকক, যেনেদৰে আপোনাৰ চিকিৎসকে আপোনাক এডভাইচ দিছে সেনেকৈ ধৰণে আপুনি ফ'ল' কৰক, যেনেদৰে মেডিচিন দিওঁ, যিখিনি ইনভেষ্টিগেশ্যন কৰোঁ বুলি দিওঁ সেইখিনি আপোনালোকে ভালদৰে ফ'ল' কৰক, আৰু ডেফিনেটলি আপোনাৰ প্ৰেগনেঞ্চিটো ছাকচেছফুল হ'ব আৰু একদম ধুনীয়াকৈ এটা সুস্থ সবল বেবী আপোনাৰ কোলালৈ আহিব।
সো আজিলা আহিছে তেনেহ'লে ওর লগতে এটা কথা কৈ যাওঁ, আমাৰ লাইফটোতো পিছে পিছে গৈয়ে থাকিলে, কিন্তু অহা দেওবাৰেতো আহিম বুলি মই ঠিক কৰিছোঁ বাৰু, ফেচবুক আৰু ইউটিউব দুইটাতে একেলগে লাইভ আহিম। হোপফুলি এবাৰ একো পৰীক্ষা চৰীক্ষা নাই, যদি আছে আপোনালোকে মোক কৈ দিব যাতে আমি আকৌ চেঞ্জ কৰিব পাৰোঁ। এইবাৰ লাইফটো কিবা নহয় কোনোবা এটা বাৰত আহিমে আৰু, দেওবাৰটো মোৰ কাৰণে প্ৰিফাৰেবল হয়। চ' একো বাধা বিঘিনি নহ'লে আমি অহা দেওবাৰে লগ পাম লাইভত 3 বজাৰ পৰা 3:30 বজালৈ। নমস্কাৰ।